বিজেপি সরকারের আরেক নাম পরিবর্তন মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মার নেতৃত্বাধীন সরকার গোটা রাজ্যে উন্নয়নের মাধ্যমে পরিবর্তনের জোয়ার এনেছে রামকৃষ্ণনগর পাথারকান্দি আজ সহ জেলায় উন্নীত হল আনুষ্ঠানিকভাবে খুশির জোয়ার রামকৃষ্ণনগর জুড়ে রামকৃষ্ণনগর প্রতিষ্ঠা লগ্ন থেকেই গোটা করিমগঞ্জ জেলার মধ্যে অন্যতম স্থান হিসেবে পরিচিত ছিল রামকৃষ্ণনগরের প্রতিষ্ঠাতারা স্বপ্ন দেখেছিলেন একদিন জেলায় উন্নীত করার কংগ্রেসের আমলে সাব ঘোষণা হয়েছিল সার্কেল অফিসারের কার্যালয়ে সাইনবোর্ড লাগানো হয়েছিল কিন্তু এর বেশি কিছু হয়নি কিন্তু পরিবর্তনকামী বিজেপি সরকারের আমলে রামকৃষ্ণনগর প্রথমে শহর তারপর বিধানসভা আর এখন সহ জেলায় উন্নীত হল এ নিয়ে রামকৃষ্ণনগর জুড়ে খুশির জোয়ার বইছে আর রামকৃষ্ণনগরের জন্য ঐতিহাসিক দিন আনুষ্ঠানিকভাবে সহ জেলায় উন্নীত হলো রামকৃষ্ণনগর রাজ্যের বলিষ্ঠ তথা করিমগঞ্জ জেলার অভিভাবক মন্ত্রী জয়ন্ত মল্ল বড়ুয়ার হাত ধরে আনুষ্ঠানিকভাবে যাত্রা শুরু করল রামকৃষ্ণনগর সহ জেলার অনুষ্ঠানের মুখ্য অতিথির ভাষণে বক্তব্য প্রদানকালে মন্ত্রী জয়ন্ত মল্ল বলেন আজ রামকৃষ্ণনগরবাসীর জন্য খুশির দিন কারণ তাদের দীর্ঘদিনের লালিত স্বপ্ন সাকার হতে চলেছে মন্ত্রী বলেন যে শহর জেলার কার্যালয় হিসেবে একটি সুন্দর আকর্ষণীয় বিল্ডিং নির্মিত হবে ইতিমধ্যেই টাকা বরাদ্দ হয়েছে এদিকে উন্নয়ন হচ্ছে বেকার যুবক যুবতীদের মধ্যে সরকার ইতিমধ্যেই বিভিন্ন প্রকল্প গ্রহণ করেছে এই পরিবর্তন শুধুমাত্র হিমন্ত বিশ্ব শর্মার বলিষ্ঠ নেতৃত্বের কারণেই সম্ভব হয়েছে আর এজন্যই মুখ্যমন্ত্রীর হাতকে আরও মজবুত করার আহ্বান জানান তিনি ঊনচল্লিছখন সমষ্টিত ঊনচল্লিছটা সমষ্টিত আমি সম জিলা বা ক ডিষ্ট্ৰিক্ট শুভ উদ্বোধনী কৰিছোঁ আজি এটা পবিত্ৰ দিন নৱৰাত্ৰি আৰম্ভ হৈছে নৱৰাত্ৰিৰ দ্বিতীয় দিন আৰু আজি আৰু অহাকালি অসমত একেলগে ঊনচল্লিছখন ঠাইত ক' ডিষ্ট্ৰিক্ট বা সম জিলাৰ কাৰ্যালয় শুভাৰম্ভণি হ'ব আজি মই অত্যন্ত আনন্দিত যে ৰাটাবাৰী বা ৰামকৃষ্ণনগৰ সমষ্টিলৈকে আহি ৰামকৃষ্ণনগৰত আজি আমি কো ডিষ্ট্ৰিক্টৰ কাৰ্যালয় ইন'ভাৰ্চন কৰিলোঁ আৰু সঁচাকৈ ৰাইজৰ কাৰণে এই ধৰণৰ এটা সেৱা দিবলৈ পাই আনন্দ অনুভৱ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত ডাঙৰ এটা এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম তাক আমি বহুত ডাঙৰ প্ৰশাসনিক সংস্কাৰ বুলি ক'ব পাৰোঁ গাঁৱৰ ৰাইজে এখন সাধাৰণ চাৰ্টিফিকেটৰ কাৰণেও ডি চি অফিচলৈকে যাব লাগিছিল নেক্স টপ কিন চাৰ্টিফিকেট মাটিৰ কাগজ পত্ৰ বিভিন্ন কাৰণত ডি চি অফিচলৈকে বা আগৰ যিটো জিলা আয়ুক্তৰ কাৰ্যালয় আছিল তালৈকে যাব লাগিছিল এতিয়া প্ৰতিটো সমষ্টিৰ লোকে নিজৰ নিজৰ সমষ্টিত এনেকুৱা এটা অ' ডিষ্ট্ৰিক্ট বা সম জিলা পাব য'ত সকলো সা সুবিধা ইয়াতে পাব গতিকে আমাৰ ৰাইজৰ প্ৰশাসনিক ক্ষেত্ৰখনত এটা ডাঙৰ সংস্কাৰ আৰু ৰাইজে ইয়াৰ পৰা বহুখিনি সুবিধা পাব আৰু মোটামুটিকৈ ই বহুবোৰ ঠাইত হয়তো কেতিয়াবা মহকুমাৰ ডিমাণ্ড আছিল ই মহকুমাতকৈ বেছি হৈ ইয়াত সম জিলা বা জিলাৰ সমপৰ্যায়ৰ এটা কাৰ্যালয় ইয়াত উন্মোচন হ'ল যেতিয়া সম জিলা হ'ল ৰামকৃষ্ণগৈ বহুত আগবঢ়া হৈ গ'ল জিলা হেডকোৱাৰ্টাৰ হ'ল বুলিয়ে ক'ব পাৰি মানে জিলাৰ হেডকোৱাৰ্টাৰ আৰু সম জিলাৰ মাজত বহুত বেছি পাৰ্থক্য নাই মই ভাবোঁ যে আমাৰ বিধায়ক বিজয় মালাকৰ আৰু সাংসদ কৃপানাথ মল্লৰ দিনত ইয়াত খুব সুন্দৰ এটা ডাঙৰ কাম হ'ল যিটো

ডেভলপমেণ্টৰো মেজৰ কামখিনি ইয়াতে হ'ব যেনেকে এম এল এ ফাণ্ড এম পি ফাণ্ড আন টাইড ফান্দ এইবিলাক ইয়াতে হ'ব তাতকৈ বাকী যিবিলাক ডিপাৰ্টমেণ্টৰ কাম থাকে সেই কামখিনিয়ে জিলা হেডকোৱাৰ্টাৰ হ'ব গতিকে মোটামুটিকৈ এতিয়া সমষ্টিবাসী ৰাইজে জিলা হেডকোৱাৰ্টাৰত যাব নালাগে ইয়াতে সম জিলাৰ কাৰ্যালয়তে গোটেই কাম কৰিব কমিশ্যনাৰ এজ এ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ থাকিব ইয়াত যিজন এ ডি চি ৰেংকৰ এজন অফিচাৰ থাকিব যাক আমি সম জিলা আয়ুক্ত বুলি কৈছো পাৱাৰ ইয়াত আৰু জিলা হোৱাৰ কথা নাই আৰু এইটো সময় জিলাটোয়ে জিলা আগতে হয়তো এই অঞ্চলৰ ৰাইজে কেতিয়াবা বিচাৰিছে যে আমাক মহকুমা লাগে কাৰণ ইয়াততো আৰু জিলা এখন আছে কৰিমগঞ্জ জিলা আছে জিলাৰ সদৰস্থান আছে গতিকে ইয়াত প্ৰতিটো সমষ্টিতে একখন সম জিলা মানে জিলা পৰ্যায়ৰ কাৰ্যালয় এটা হল জিলালৈকে নোযোৱাকে ইয়াত ৰাইজে কাম কৰিব পাৰি পূজাৰ পূৰ্বে কিবা পূজাতো এইটো ডাঙৰ উপহাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ৰামকৃষ্ণ নগৰ ভোটাৰসকলক ৰাইজৰ কাৰণে এটা ডাঙৰ উপহাৰ আৰু আপোনালোকৰ বিধায়ক আৰু সাংসদৰ ৰাইজৰ প্ৰতি এটা ডাঙৰ উপহাৰ